আইপিএলৰ জুৱাৰ সৈতে মই জড়িত। অবশেষত স্বীকাৰ কৰিলে ছলমান খানৰ ভাতৃ আৰবাজ খান। যোৱা ছবছৰ ধৰি আইপিএল বেটিঙৰ সৈতে আৰবাজ জড়িত। কুখ্যাত জুৱাৰী সনু জালানৰ সৈতে আৰবাজৰ সম্পৰ্ক। মুম্বাই আৰক্ষীৰ জেৰাত ছলমান ভাতৃৰ স্বীকাৰোক্তি। এই যে গাড়ীখন দেখিছে, এইখন গাড়ীতে গৈ আছে ছলমান খানৰ ভাতৃ আৰবাজ খান। শনিবাৰৰ পুৱাৰ দৃশ্য, মুম্বাই থানে আৰক্ষী থানাৰ সমন মৰ্মে থানা অভিমুখে ৰাওনা হৈছে আৰবাজ খান। আৰবাজৰ সৈতে সংগ দিছিল ছলমান খানৰ বডিগাৰ্ড চেৰাই। এটা সময়ত আৰবাজ আৰু চেৰা উপস্থিত হয় থানে আৰক্ষী থানাত। আৰক্ষী থানাৰ বাহিৰত এইজন যে ব্যক্তিক দেখিছে তেওঁৱেই হৈছে তদন্তকাৰী বিষয়া। নাম প্ৰদীপ শৰ্মা। প্ৰদীপ শৰ্মা আৰু দুজনে সোধপোচ কৰে আৰবাজ খানক। আৰক্ষীয়ে জব্দ কৰিছে সুনু জালানৰ টেলিফোন এক্সচেঞ্জ। বিভিন্নজনৰ সৈতে মোবাইলত যোগাযোগ সুনুৰ। আৰবাজে সনুক 2.8 কোটি টকা দিবলৈ আছিল। ধন নিদিয়াৰ বাবে সনুৱে ভাবুকি দিছিল। এইজন সনু জালান। থানে আৰক্ষী থানাই সনু জালানৰ মুখামুখি কৰে আৰবাজ খানক। দুয়োৰে মাজত চলে জেৰা। জেৰাৰ অন্তত আৰক্ষী নিশ্চিত হয় যে আইপিএল জুৱাৰ সৈতে জড়িত আছিল আৰবাজ খান। আৰবাজক আৰক্ষী থানাৰ পৰা যাবলৈ দিয়া হয়। অৱশ্যে পৰৱৰ্তী সময়ত তেওঁ সোধপোছ কৰা হ'ব। ক্ৰিকেট বেটিং ৰেকেট মে অভি তক 6 একিউজ জো হে ৱো অৰেষ্ট হো চুকে হে। সোনু জালান কে ইন্টৰগেশ্যন মে আৰবাজ খান কা নাম সামনে আয়া থা। আজ পুলিচ কে সামনে উনকা ষ্টেটমেণ্ট ৰেকৰ্ড কিয়া গয়া হে। আগে কা ইনভেষ্টিগেশ্যন ইসমে পুলিচ কৰ ৰহী হে। অৰ ভি একিউজ কে নাম হামাৰে সামনে আয়ে হে, উনকে ওপৰ ভি কানুনী কাৰৱাই কি জায়েগি। অৰ বাকি জো ডিটেইলস ল্যাপটপস অৰ ইলেক্ট্ৰনিক ইকুইপমেণ্টস মিলা হে, উসকা ফৰেনসিক যাঁচ ভি ইস কেস মে চল ৰহা হে। তো মে সব মিডিয়া সে বিনন্তি কৰতা হু কি আপ প্লিজ পেশেন্স ৰখিয়ে অৰ ইনভেষ্টিগেশ্যন কৰ মুজে। থ্যাংক ইউ। পুৱাই সাংবাদিক উপস্থিত হৈছিল ছলমানৰ পিতৃৰ কাষত। প্ৰাত ভৱনত ব্যস্ত আছিল ছলমানৰ পিতৃ সেলিম খান। আৰবাজ সংক্ৰান্তত কোনো মন্তব্য নকৰিলে সেলিম খানে। এয়া প্ৰাত ভৱনত ব্যস্ত ছলমানৰ পিতৃ সেলিম খান। সেলিম খানক সাংবাদিকে আগস্থি ধৰিছিল, সুধিছিল আৰবাজ খান প্ৰসংগ, কিন্তু কোনো ধৰণৰ মন্তব্য দিয়াৰ পৰা বিৰত থাকে ছলমানৰ পিতৃ। আৰবাজক পৰৱৰ্তী সময়তো সোধপোচ কৰা হ'ব। অৱশ্যে এই গোচৰ তেওঁক গ্ৰেপ্তাৰ কৰিব নে নাই সেয়া কিন্তু এতিয়াও স্পষ্ট হোৱা নাই। ব্যুৰো ৰিপৰ্ট, DY 365।